সুপ্রভাত বন্ধু সকল, কালি দুজনত থাকিলো। যেহেতু কালি ফার্স্ট ডে আছিল খেলৰ, কালি হৈ গল ধুনিয়াকে খেল বাও হাতৰ, আজি আছে হু হাতৰ খেল। মই বন্ধু আহিছে, নামটো কৈ দিয়া ধুনীয়াকে সঞ্জয়, সি ধুনীয়াকে আৰু সব মই এতিয়া হেৰি গৈছো। ইয়াত এটা কাছো আছে ধুনীয়া ধুনীয়া, তাৰ কি চাওকচোন হোৱাইট কালাৰ ইমান ধুনীয়া। আজি এতিয়া গৈ আছো, আজি কাৰণ হু হাতৰ খেল একদম ধামাকা খেলবলৈ গৈ আছে। এজন মানুহে বোলে মোক পাঞ্জাখালৰ মজিয়াখনলৈ আনিছিলে ন, তো এইজন মানুহ আৰু কালিৰ পৰা অহা নাই। মোৰ মানে বেয়া লাগি আছিলে খেলখনত, মানে আছো যদিও মানে মানুহজনক মিছ কৰিছিলোঁ আৰু খেলখন আধৰা হৈ আছিলে। আজি আহি গ'ল, ককাই হয়, খুব মৰমৰ ককাই, আৰু মানে আজি আহি গ'ল ভাল। এতিয়া মানে চাই থাকিম আৰু পৰা, হয়নে? আৰু এনাৰ্জিকে ভিডিঅ' পাব। এতিয়া আহিয়ে মানে ঠাণ্ডা পানী লৈ আহিছে, তো মই মানে ৰিচিভ কৰিবলৈ আহিছোঁ। এতিয়া পাৰ্ক গাড়ী চাড়ী ৰখালে, এতিয়া আমি গৈ আছোঁ, ধামাকা খেল হৈ আছে, দেখাই থাকিম বোলো। Number 6 Kerala.
चलो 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 साहिल Stop!
আজি গল পালো ইউথত পালো মই গোলাঘাট মই গুৱাহাটী ভালকে মই লগেই পৰাই লৈছো খেল চাই মজা লাগিলে খুব ধুনীয়া খেলিলে দেই ভাল লাগিলে খেল ভাগৰি গৈছে এটা বহুত ডাঙৰ ডাঙৰ ন बहुत अच्छा लगा। आज तो चार दिन के बाद आज बारिश देखा मैंने, बहुत गर्मी था। खाना इसे डिफरेंट एक्सपीरियंस मुझे अच्छा लगा, ब्लंट लगा, इतना ज्यादा मसाला भी नहीं है, टीका भी नहीं है, अच्छा लगा मुझे। आपका शुभ नाम क्या है? विमल गोपीनाथ। यू आर फ्रॉम बैंगलोर? आई एम फ्रॉम बैंगलोर। थैंक यू, थैंक यू। গোল পাইছে আৰু সিউজে খেলিব। Next time, see you soon.